মই তোতাক সকলো প্ৰকাৰ পসিবিলিটিৰ বাবে হাজু কৰিব বিচাৰো আৰু ইয়াত মোৰ লগত আছে ন্যানগ্ৰো যত আছে প্ৰোবায়োটিক্স ব্ৰেইন ডেভেলপমেণ্টৰ বাবে DHA মাসলৰ বাবে ৱে প্ৰটিন আৰু এসেনশিয়েল নিউট্ৰিয়েন্টছ যি গ্ৰোথ আৰু ইমিউন সিষ্টেম ফাংচনক বঢ়ায় আৰু এতিয়া ন্যানগ্ৰোৰ প্ৰতিটো পেকৰ সৈতে পাম এখন ট্ৰেভেল ষ্টিকাৰ বুক বিনা মূল্যে নেছলে ন্যানগ্ৰো